te hundas mi pecho, arriba las manos. Gabacho moreno, penetra tu barrio. Te enseño a rodar, cero rock, back, frente. Blastiquen, esto pa' la gente. Chanclazo, beat. Hi, মই নীলাভ চন্দন। মই আছোঁ আজি এটা ভিডিঅ' শ্বুটিঙৰ লোকেশ্যনত। লোকেশ্যনটো হৈছে যোৰহাট নিমাতীঘাট। ইয়াত খুব সুন্দৰ এটা গীতৰ ভিডিঅ' শ্বুট চলি আছে বিশ্বজিৎ ঠাকুৰীয়াৰ। আমাৰ সকলোকে চিনাকি কৰি দিম আৰু বিশ্বজিৎ ঠাকুৰীয়াকো মই চিনাকি কৰি দিম। ডাইৰেকশ্যন কৰিছে ডিম্পুৱে আৰু গানটো খুব ভাল হ'ব, আপোনালোকেও চাই ভাল পাব। মই দৃশ্যগ্ৰহণখিনি মাজে মাজে দেখুৱাই থাকিম, ভিডিঅ'টো চাই থাকিব। বাই বাই। মই শ্বুটিঙৰ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক। মই কৈছিলোঁ যে মই আজি আহিছোঁ এটা ভিডিঅ' শ্বুটৰ কাৰণে আৰু ইয়াত আছে ডাইৰেক্টৰ ডিম্পু কৌশিক বৰুৱা। ডিম্পু, আজি গানটোৰ বিষয়ে অকণমান কৈ দিয়া। গানটো মানে আজি এটা লাহৰী 2019 নামৰ এটা ধুনীয়া গীত, আমাৰ যোৰহাটৰ এজন উদীয়মান কণ্ঠশিল্পী মানে বিশ্বজিৎ ঠাকুৰীয়া, তেওঁ গান লাহৰী 2019 আজি আমাৰ ভিডিঅ' চিত্ৰগ্ৰহণৰ কাম আৰম্ভ হৈছে ইতিমধ্যে। তো খুব ধুনীয়া গান আৰু গানটো লিখিছে ইলা বৰুৱা বাইদেৱে, খুব ধুনীয়াকৈ লিখিছে। প্ৰকৃতিৰ ওপৰত এটা মৰম ভালপোৱা, এটা ধুনীয়া স্নেহৰ এটা গান, প্ৰতিজন মানুহে ভাল পোৱা দেখি আশা কৰিছোঁ। অডিঅ'টো ৰাইজে শুনিব ভালেই পাইছে, ভিডিঅ'টো যাতে আমাৰ খুব ভাল হয় আৰু সকলোৱে যাতে আদৰি লয় আগৰ গানবিলাকৰ দৰে, তাকে কামনা কৰিছোঁ। চ' সকলোৱে যাতে ভিডিঅ'টো চাই, লাইক কৰে, কমেণ্ট কৰে, শ্বেয়াৰ কৰে, তাকে আশা কৰিছোঁ। আৰু আজি আপোনাৰ দৃশ্যসমূহ আপোনালোকে উপভোগ কৰি থাকিব। থেংক ইউ। নিশ্চয় গানটো ভাল লাগিলে, আমি দুইটা শ্বট চাইছোঁ, বহুত ভাল লাগিছে। লোকেশ্যনো বহুত ধুনীয়া আৰু আমাৰ গ্ৰুপটো আছে দেই, গ্ৰুপ আছে, বহুত ধুনীয়াকৈ নাচিছে তেওঁলোকে। আৰু কাম কৰি কেনেকুৱা লাগিছে তোমালোকৰ আজি এই প্ৰডাকশ্যনটোত? ভাল লাগিছেনে? পৰিৱেশটো ভাল ন? বৰষুণ দিছিলে কিন্তু এতিয়া বতৰ ধুনীয়া কৰিছে। ঐ খুৰী আই খুৰী আই, তামোল কাটি দিছিলি, ঐ তাৰ মাজত দিছিলি ঐ লন, ঐ মোলৈ আহিম বুলি কাপোৰ ধুই দিছিলি, ঐ মনত লগাইছিলি ৰ। ফুলিলে ঐলা হৰি কি জেনো ঐ শুৱনি, গছৰে ডালতে কুঁহিপা তোলালে, মনতে বহাগে ভুমুকি মাৰিলে, বিহু বিহু লাগিছে, বিহু বিহু লাগিছে গা, ঐ বিহু বিহু লাগিছে, বিহু বিহু লাগিছে।
খামুচিয়া চকু জোৰণীয়া মৰম মৰম লগা হাঁহি মিচিকিয়া ঐ তোৰে মান শুৱনি নাহি মোৰে লাহৰি তোৰেনো মান শুৱনি তোৰেনো মান শুৱনি নাই এয়া দেখাই আছো আজিৰ যোনটো গীতৰ ভিডিঅ' শ্বুট চলি আছে এয়া আমাৰ ছিংগাৰ নমস্কাৰ মই বিশ্বজিৎ ঠাকুৰী আমাৰ আজি নতুন যিটো মোৰ অলপতে ওলাই গ'ল লাহৰি সকলোৱে শুনিছে চাগে সেই গীতটোৱে ভিডিঅ' হৈ আছে খুব ধুনীয়াকৈ কাম চলি আছে চন্দন দাহে কৰি আছে দিম্পু দা জিতু দা গোটেইকেইটাই কৰি আছে আৰু আমাৰ গ্ৰুপটো একেলগে আছে খুবেই ভাল লাগিছে কাম কৰি আজি ভাল লাগিছে আজি এটা টীম মানে টীম হৈ পেলাই আমি কাম আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো আঁতৰি ল'ব তেতিয়া আমিও সাহস পাম নেক্সট কিবা এটা কৰিবলৈ ধন্যবাদ নিশ্চয় ল'ব গানটো ধুনীয়া হৈছে আৰু একচুৱেলি অডিঅ' চাউণ্ডটো বহুত ধুনীয়া আৰু গতিকে ভিডিঅ'টো আৰু ভাল হ'ব সকলোৱে চাব আৰু লগতে ইয়াত এই অডিঅ'টোৰ লিখিছে সুৰ কৰিছে আমাৰ মা ইলা বৰুৱা খুব ধুনীয়া লিখিছে খুব ভাল লিখিছে আজি গানটো কৰিও ভাল লাগিছে লোকেশ্যনো বহুত ধুনীয়া মায়ে এষাৰ কৈ দিয়ক গানটোৰ বিষয়ে অলপ গানটো মই লিখিছিলোঁ মানে বিহুৰ সময়তে লিখিছিলোঁ ঠিক মানে নাচিব পৰাকৈ ছোৱালীখিনিয়ে স্কোপ পাব পৰাকৈ ভালকৈ ল'ৰাখিনিয়ে ভালকৈ স্কোপ পাব পৰাকৈ আৰু জাতীয় জীৱনৰ কিছুমান কথা সন্নিৱিষ্ট কৰি পেলাই গানটো লিখিছিলোঁ যাতে ৰাইজে শুনি ভাল পায় কেনে পায় আৰু ঐ থুৰিয়াই থুৰিয়াই তামোল কাটি দিছিলি ঐ তাৰ মাজত দিছিলি ঐ ল ঐ মোলৈ আহিম বুলি কাপোৰ ধুই দিছিলি ঐ মনত লগাইছি ফুল ফুলিলে ঐ লাহৰি কি জেনো ঐ শুৱনি গছৰে ডালতে কুঁহিপাত ওলালে মনতে বহাগে ভুমুকি মাৰিলে বিহু বিহু লাগিছে বিহু বিহু লাগিছে একদম মনে মনে ডিছকাছ কৰি আছে জুলিঅ' আৰু আমাৰ কোৰিঅ'গ্ৰাফাৰ পল্লৱী আমি কি কথা পাতি আছে শুনিম দেই এবাৰ আচ্ছা নীলিম নীলিম ওৰফে জুলিঅ' আৰু আমাৰ পল্লৱী এনে কি কথা পাতিছা তোমালোকে আমি ভাবিছোঁ মানে মই কিবা ভাগ ল'ব পাৰিম নি মানে মই মাজতে ভাগ ল'ব পাৰিম নি কিবা অ' ঠিক আছে হ'ব বাৰু নালাগে ভাগ দিবলৈ পাৰ্চনেল কথা নহয় জানো আচ্ছা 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 অ গানটোৰ বিষয়ে ডিছকাছ কৰি আছা আচ্ছা বুজিছোঁ গানটো খুবেই ভাল হৈছে আৰু সঁচাকৈ লোকেশ্যনটো বহুত ধুনীয়া নিমাতী যোৰহাট নিমাতী আৰু বহুতে চাগে নিমাতীঘাট অহা নাই যিসকলে আহিছে দেখিছে কিন্তু যিসকলে অহা নাই পৰিৱেশটো পাব আহিলে আৰু ইয়াত এই গানটোৰ বিষয়ে পল্লৱী এবাৰ কোৱা কেনেকুৱা হৈছে কামটো কৰি কেনেকুৱা লাগিছে কামটো কৰি খুবেই ভাল লাগিছে আৰু প্ৰায়বোৰ জনা ল'ৰা ছোৱালী আহিছে আৰু ভালেই হৈছে কি হয় আৰু আধাটো কৈছে আজি যিহেতু বতৰ বেয়া বহুত কম সময়হে পাইছো কৰিবৰ কাৰণে আৰু যিহেতু হিৰো হিৰোইনো বহুত দূৰৰ দূৰৰ হয় শিৱসাগৰ এনেকে কৰি গুৱাহাটী এনেকে কৰি আছে ঠিক তেনেদৰে আৰু এদিন লাগিব চাগে যিহেতু এতিয়ালৈকে আমাৰ আধাটো যোৱা নাই তাকে কি হয় আৰু চাওঁচোন কিমানলৈকে আগবাঢ়িব পাৰো হয়
আসলে গানটো ভালেই হৈছিলে আৰু ভিডিঅ' শ্বুটো ধুনীয়া হৈছে, মানে তেওঁলোকে আমাৰ দৰ্শকসকলে চাই আছে। আৰু এতিয়া কথাটো হ'ল কি, আমি 12টা বজাতে আমি মানে কেমেৰা আৰম্ভ কৰিছোঁ, কাৰণ কেলে বতৰটো খুবেই বেয়া আছিলে, মেকআপ লওঁতে বহুত দেৰি হৈছে আৰু আৰ্টিষ্ট আহোঁতে বহুত দেৰি হৈছে। আচ্ছা জুলিয়ে বহুত কষ্ট কৰিছে, সি আহি পেলাই বাইক লৈ আহিছে ইমান দূৰ। একচুৱেলি বাইকখন দামী, কিন্তু তথাপিতো দামী হ'লেও বতৰাখিনি তাক ৰখাই ৰখাই আনিছে। কোৱাচোন কেনেকুৱা লাগিছে আজি এই শ্বুটিংটো? ভাল লাগিছে, মানে এটা খুব সুন্দৰ গান, নৱপ্ৰজন্মৰ উদীয়মান কণ্ঠশিল্পী বিশ্বজিৎ ঠাকুৰীয়া, বিশ্বজিৎ ঠাকুৰীয়া বৰ সুন্দৰকৈ এটা গান গাইছে। তাকে সেই লাগি আছোঁ কামত, কিমান দূৰ কিমান পাৰিছোঁ দিব নাজানো। আমাৰ ডাইৰেকশ্যন কৰিঅ'গ্ৰাফী উইথ কেমেৰা খুব সুন্দৰকৈ কৰিছে আৰু গোটেই ইউনিটটো এটা এক হৈ মানে গোটেইখিনি কাম কৰিছোঁ এটা সুন্দৰ লোকেশ্যনত ব্ৰহ্মপুত্ৰ। এতিয়া মই আৰু কি ক'ম, আৰু বৰনদী ভটিয়াই যেনেকে মানে ব্ৰহ্মপুত্ৰ বাবা তেনেকে বহি আছে এতিয়া ব্ৰহ্মপুত্ৰ বাবা, সেয়াই আৰু। আমি সকলোৱে দূৰৰ পৰাই দেখিছোঁ আৰু একচুৱেলি নীলি মানে জুলিয়ে বহুত ধুনীয়া এক্টিং কৰে আৰু সঁচাকৈ গানটো ভাল হ'ব, কাৰণ কেলে আগৰ গানকেইটা ৰাজে আকৌ লৈছে, গতিকে এইটো ল'ব। নামটো অকণমান বেলেগ কৈছোঁ, মই বেলেগ কৰিছোঁ বুলি দিছোঁ নামটো অকণমান। নেক্সট ভিডিঅ'ৰ পৰা মই কেতিয়া নীলিম বুলি নামাতো, জুলিয় বুলিয়েই মাতিম। এতিয়া খালি মই কৈ দিছোঁ যে নীলিমৰ নামটো জুলিয় কৰিছে আৰু খুব ভাল নাম এটা। আৰু নামটো যেনেকৈ দিছে হা, নাম্বাৰটো মনু গগৈ বুলি মোৰ দাদা এজন, মানে মোৰ অৰিজিনেল নামটো আছিলে, নামটো ছেভ কৰোঁতে কিবা কাৰণে জুলিঅ' হৈ থাকিলে। আচ্ছা, চ' মানে সেই জুলিঅ'কে মাতি মাতি মানে এতিয়া ময়ো ভাল লগা হৈছে নাম। আচ্ছা, আমি এতিয়া নীলিমক জুলিঅ' বুলি মাতিম। আৰু জুলিঅ' একচুৱেলি আগৰ গানবিলাকতো বহুত ধুনীয়া এক্টিং কৰিছে, চবেই চাইছে। আৰু লিলিমাই গানটো একচুৱেলি বহুত ধুনীয়া হৈছিলে, সকলোৱে চাইছে। আৰু এতিয়া লিলিমাই ৰিয়েলি লিলিমাই হ'ব, আমি দেখুৱাইছোঁ, কাৰণ কেলৈ তেওঁলোকে কি প্ৰাইভেট কথা পাতিছিলে মই নাজানো, কিন্তু তথাপিতো এবাৰ আকৌ দেখুৱাই দিছোঁ। ওকে ওকে ওকে। Que onda si chacho arriba las manos, caballo moreno, penetra tu barrio, te enseño a rolar cero rock back frente, plastiquen esto pa' la gente, chanclazo, beat,